করারে আরে তুমি আশা প্রীতি হই মোর বাবে নীরবে। নমস্কার, নিউজ এক্সপ্রেছ অসমৰ বিশেষ অনুষ্ঠান অন্বেষণলৈ আপোনালোকক স্বাগতম জনাইছো। নতুন প্ৰতিভাৰ সন্ধানত অন্বেষণ অনুষ্ঠানে আমি যাত্ৰা অব্যাহত ৰাখিছো আৰু আজি আপোনালোকৰ মাজলৈ এগৰাকী নতুন প্ৰতিভাক চিনাকি কৰি দিবৰ বাবে আমি মাতি আনিছো বিনোদ কলিতা। পশ্চিম দৰং অঞ্চলৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী বিনোদ কলিতা আজি আমাৰ অনুষ্ঠানৰ অতিথি। সকলোকে ধন্যবাদ জনাইছো আৰু নিউজ এক্সপ্ৰেছৰ সকলো কৰ্মকৰ্তাক ধন্যবাদ জনাইছো। বিনোদ কলিতাৰ আমি যিটো পৰিচয়টো জানি ল'ব বিচাৰিছো, তেওঁৰ পঢ়া শুনা আৰু তেখেতৰ পৰিচয় আমি এইটো জানি ল'ব বিচাৰিছো। হয়, মই এল পি স্কুল আমাৰ পুদমাজাৰ প্ৰাথমিক বিদ্যালয়ৰ পৰা পাছ কৰিছো। তাৰপিছত 2012 মই হাইস্কুল পাছ কৰিছো, এই বুঢ়া হাইস্কুল, বুঢ়া লোকপ্ৰিয় বৰদলৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়, তাৰ পৰা পাছ কৰিছো 2012 চনত। তাৰপিছত মই হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ PDC কলেজ, পশ্চিম দৰং জিনিয়ৰ কলেজ বিষ্ণুপুৰ, তাৰ পৰা মই পাছ কৰিছোঁ। তাৰপিছত মই সংগীতৰ যাত্ৰা কৰিলোঁ, একেবাৰে আৰু BA নকৰিলোঁ আৰু সংগীতৰ যাত্ৰাই কৰিলোঁ। সংগীতৰ যি যাত্ৰা, সংগীতৰ যাত্ৰাৰ কথা আমি অলপ পাতিব বিচাৰিছোঁ বিনোদ কলিতাৰ সৈতে। সংগীতৰ এই ক্ষেত্ৰত কেনেকৈ জড়িত হোৱা গ'ল? সংগীতৰ যাত্ৰাত ক'বলৈ গ'লে মোৰ মাৰ পৰা হেৰি কৰিছোঁ। কথাটো হ'ল, এই প্ৰথম মায়ে এটা গানৰ কাৰণে, মই এটা গান গাম বুলি কৈছিলোঁ, যে এটা গান ওলাইছিলে এই ফাগুন এলবামৰ বাৰে বাৰে ঘনে ঘনে চাইকেলৰ চিন পৰে, সেই গীতটো মই ৰেকৰ্ডিঙৰ কাৰণে মাৰ পৰা পইচা লৈছোঁ আৰু মায়ে সেইখিনি হেল্প কৰিছে। আজি সেনেকৈ আমাৰ অঞ্চলত চিনাকি হৈছে মাৰ কাৰণে, আৰু সেনেকেই আৰু সেইটো। আৰু লগতে মোৰ গুৰু ভূপেন কলিতা ছাৰ, ভূপেন কলিতা, তেওঁ এই গীতটোৰ পিছত মোক বহুকেইখন মঞ্চ দিছে, আৰু তেওঁ সেনেকৈ মঞ্চ দিওঁতে মই উঠিছোঁ। আৰু লগতে ৰমেশ নাথো আছে, তেওঁ অলপ মোক পাব্লিচিটি দিছে, অঞ্চলত কেইখনমান প্ৰগ্ৰেম কৰাৰ সুবিধা দিছে, সেনেকৈ আজি এনেকুৱা। এই যিটো গান আছিলে মাৰ যিটো কথা কোৱা হৈছে, এই গানটো কি গান আছিল অলপ আমি শুনিব পাৰোঁ নেকি? হয়, এই গীতটো ফাগুন এলবামৰ আছিলে, অলপ গুণগুণাই দিছিলোঁ। ঐ ফাগুনৰ পচুৱা ঐ জোৰে কৈ বলিছে, এয়া যে বিহুৰে বতৰ, বাৰে বাৰে ঘনে ঘনে চাইকেলৰে চেইন পৰে, যিমান বাৰ চেইন পৰে সিমান বাৰ মনতো পৰে, তুমি হৰা ধনী ঘৰৰ মৰমৰে জীয়ৰী, দুখৰ দিনত চাগে যাবা তুমি আঁতৰি, ও মই নাজান নাযাবা দেৰি, জীৱন বাটৰে ঘাট প্ৰতিঘাত বুঢ়া। অতি সুন্দৰ, আমি বিনোদন কণ্ঠত আৰু কেইটিমান গীত শুনিবৰ কাৰণে চেষ্টা কৰিম। সংগীতৰ এই যিটো যাত্ৰা, এই যাত্ৰাত মানে আগবাঢ়ি যাবৰ কাৰণে নিশ্চয় নিজৰ যিটো প্ৰতিভা আছে, এই প্ৰতিভাৰ লগতে আৰু আন আন বহুখিনি কথাই জড়িত থাকে। তো এই ক্ষেত্ৰত কেনেকৈ আগবঢ়া গৈছে বা প্ৰত্যাহ্বান কিবা পোৱা গৈছে নেকি সংগীতৰ যাত্ৰাত আগবাঢ়ি যাবৰ বাবে, এনেধৰণৰ এটি পৰিয়ালৰ পৰা বা এনেধৰণৰ এখন ভিতৰুৱা অঞ্চলৰ পৰা? মানে প্ৰথম কথা মানে কি ক'বলৈ গ'লে, এনেকে মই ওলাই গৈছিলোঁ এই গীতটোৰ ক্ষেত্ৰত। আগতে মানে কি, আগতে মই গাইছিলোঁ বাটে পথে গাইছিলোঁ, এই বা পেপু যে কেৰাচিনৰ পেপুতে গান গাইছিলোঁ। তাৰপিছত সেনেকে এই গীতটো অহাৰ পিছত মোক মানুহখিনি অলপ আদৰি ল'লে, মানে অঞ্চলত দিয়কচোন, অঞ্চলৰ পৰা আদৰি ল'লে, চিনি পোৱা হ'ল। সেনেকে মই দুই এখন মই প্ৰগ্ৰেম কৰা কৰিলোঁ, আমাৰ ভূপেন কলিতা ছাৰ, ৰমেশ নাথ ছাৰ, এনেকে এই দুই এখন প্ৰগ্ৰেম দিয়া কৰিলে, বা আমাৰ অঞ্চলৰ ৰাইজেও মোক এনেকে আদৰি লৈ কিনে দুই এখন প্ৰগ্ৰেম দিলে, আৰু সেই প্ৰগ্ৰেমৰ পইচাখিনিৰে মই সেনেকে গান বনোৱা কৰিলোঁ। আজি সেনেকে ৰাইজৰ মৰম সদায় থাকিব। আমি বিনোদ কলিতাৰ কণ্ঠত বিষ্ণু ৰাভা নতুবা আমি জ্যোতিপ্ৰসাদৰ গীত এটি শুনি ল'ব বিচাৰিছোঁ। যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়ে এই জনম, মোৰ হিয়াৰ পূৰ্ণ আশা। হয়, বিনোদ কলিতাৰ এটি ইউটিউব চেনেল আছে, এই গীতসমূহ তেওঁ ইউটিউব চেনেলত আপলোড কৰে। ইউটিউব চেনেলটোৰ বিষয়ে আমি জানিব পাৰোঁ নেকি অলপ? হয়, ইউটিউব চেনেলটো হৈছে, বেছি মানুহ নাই তাতে,
এটা আছে সিঙ্গার বিনোদ কলিতা বলে আর একটা আছে বিনোদ কলিতা বলে মই ইউজ করো আকো বিনোদ কলিতা তো সিঙ্গার বিনোদ কলিতা বেলেগে ইউজ করে 10 ডিসেম্বর আজি 10 ডিসেম্বরত এটি গীত মুক্তি লাভ করিব বলে গম পাইছো এটু গীতৰ বিষয়ে জানিব পাৰো নেকি হয় দীপঙ্কৰটা আজি 10 ডিসেম্বরত এটি জুবিন গৰ্গৰ কভাৰ কৰি বনোৱা সং এটা মোৰ ৰিলিজ হ'ব আজি মিউজিক কৰিছে ভূপেন কলিতা স্যারে তারপর রেকর্ডিং টু করেছো আমি মোর নিউজ স্টুডেন্ট ডিপি লট করেছো তারপর মিউজিকত তেও আছে এনেকে আজি অডিও তো রিলিজ দিয়া যাব ইউটিউবত মোর ডিজিটাল চ্যানেল ইউটিউবত রিলিজ দিয়া যাব অডিও তো আমি যদি পারো অহনমান কলি এটা শুনিব পারো নাকি আজি মুক্তি লাভ করা গীত সুবিন কর গরে নপরে নে মনতে তাহানি রে কথা বুর ধুলি মাকতি রে খেলা লুকা সুরি রজার দোল এই তুনু কার দোল রজারে দোল ভাঙিম নে না ভাঙিম না ভাঙিবা ওই হারিলে যে পেস ধরা জিকিলে কিরিলি পরা থাপলি মেলি ফুরা উজুতি সুকুলু খরা হয় বিনোদ কলিতার ভবিষ্যৎ পরিকল্পনা সম্পর্কে আমি অকমান জানিব বিচারিছো দীপাঙ্কৰদা মোৰ ভৱিষ্যত বুলি কওঁতে এতিয়া সংগীতৰ ক্ষেত্ৰতে মই আগুৱাই যাব বিচাৰোঁ আৰু বেলেগ সেনেকে ক'বা নাই কি হয় পাছত আৰু সকলোৱে আদৰি ল'ব গীতবিলাক মোৰ চেনেলটোৰ যোগেদি ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু এনেকে নটিফিকেশ্যনত গীতবিলাক পাই থাকিব আৰু গীতবিলাক ভাল হ'লে আৰু মানুহে আদৰি ল'ব আৰু দীপাঙ্কৰদা হয় আমি বিনোদ কলিতাৰ কণ্ঠত তেওঁৰ আন এটি ভাল লগা গীত আমি শুনি ল'ব বিচাৰিছোঁ নমস্কার জুবিন গর্গর এটি গীত গাইছো বড় জনপ্রিয় গীত মায়াবিরি রাতির বুকু দেখা পালু তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন তুমি যে মোর শুকান বনর নিয়রে শেষ তোপাল নামি অহা রুদরে নই মোর দেহত প্রতি ধুমুহার সতে মোর বহু যুগরে নাচুন নিজানর গান মোর শেষ হব ভাবো তোমার বুকু সবে উঠি যাওয়ার চেষ্টা করে ময়ও সেইটো ভাবিছো যে এদিন উঠি গেলে বা এনেকে উঠি গেলে এটা কিবা এটা হব হয় এয়া আমার মাজত আছিল পশ্চিম দরং অঞ্চলের পদ্মাঝাড় আর বুড়া অঞ্চলের এগারী উদীয়মান কণ্ঠশিল্পী বিনোদ কলিতা বিনোদ কলিতাক আজি অন্বেষণের জড়িয়ে আমার নিউজ এক্সপ্রেস দর্শকর সঙ্গে আমি চিনাকি করে দিবল প্রয়াস করল গতি পরবর্তী সময় আন নতুন প্রতিভা আমার নিউজ এক্সপ্রেস অন্বেষণের জড়িয়ে চিনাকি দিয়ার আমি চেষ্টা অব্যাহত রাখিম আজির এই অনুষ্ঠানত বিনোদ কলিতা উপস্থিত হওয়ার বাবে আমি নিউজ এক্সপ্রেসের পর আমি ধন্যবাদ জানাইছো নমস্কার দীপাঙ্কৰদা এনেকে মোক ইয়াত আহি কিনে এনেকুৱা এটা প্ৰগ্ৰেম দিয়াৰ বাবে বহুত মই আপোনাক ধন্যবাদ জনাইছোঁ সকলো নিউজ এক্সপ্ৰেছৰ কৰ্মকৰ্তা আৰু দাদা বাইদেউসকললৈ ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত নতুন প্ৰতিভাক আপোনালোকৰ সৈতে চিনাকি কৰি দিম ধন্যবাদ গৰৰ দৰে গভীৰ তুমি অনা মৰমকে লৈ আছো হিজিয়াই দেহে মনে আশা যদি বাৰে বাৰে গুচি যোৱা মোক কিয় কন্দুৱা